Namaskar, swagatam janaisu afternoon express holo. Amhoni tech breaking news. Digboi SBI bankor sanmukhot ek dokaiti kando. Baikot oha dui durbitor lutile 6 lakh taka. Digboi tupula bostu gold house bekomor pora loot kori nise taka kini. Swami Nurul Hakor hote bankor pora uriya nisil dhon. Bankor pora ulai ahute durbitor luti nile dhonor bag. Bag tu dhonor lagote asil mobile phone, checkbook, aru purse. Ekhon kola rongor baikot ahisil durbitor duta. Aru tar pisote Bankor Honmukote, Dokati Kano Hongurito Hose, Nogot, Oilak Toka, Loot Koridise, Baikot, Oha, Dui Durbitoi, Digboi, Tupula Bostir, Gull House Begum or Pora, Loot Korinia Hose, Soilak Toka, Swami Nurul Hakor Hote, Bankor Pra, a Donkini Uliar Gosil, Bankor Pra Ulaya Hote, Durbitoi, Lutinised, Honor Bag, Bagtoot, Donor Logote Asil, Mobile Phone, Check, Book, Aru Purse, Econ Kolarong or Baikot Ahisil, Dui Durbito. বিজেপিক পরাভূত কৰিবলৈ হলে বিৰোধী ঐক্যবদ্ধ হ'ব লাগিব মাজুলী উপনিৰ্বাচন সন্দৰ্ভত এই মন্তব্য বিধায়ক অখিল গগৈ তেওঁৰ লগতে কয় যে ৰাইজৰ দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিব নে নাই সেয়া এতিয়াও সিদ্ধান্ত গ্ৰহণ কৰা নাই অসম জাতীয় পৰিষদে ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদানৰ কথা ঘোষণা কৰিছে উক্ত প্ৰাৰ্থী গৰাকীক সমৰ্থন জনাব নেকি সেই সন্দৰ্ভত দলে সিদ্ধান্ত গ্ৰহণ কৰিব বুলি কয় শিবসাগৰ বিধায়ক অখিল গগৈ বিজেপিক পরাভূত কৰাটোৱে হ'ব আমাৰ মাজুলী উপনিৰ্বাচনৰ মূল লক্ষ্য কিন্তু এতিয়া লকে এই ক্ষেত্ৰত কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই মই আপোনাকক জনাব খোজো যেতিয়া লকে আমাৰ দুটা চিন্তা চলি আছে এটা হল যে বিৰোধী সকলৰ এজন অমৈখতীয় প্ৰাৰ্থী থিয় কৰাব লাগে যেটো এতিয়া এই মুহূৰ্তত এজেপি অসম জাতীয় পৰিষদৰ এজন কেন্ডিডেট ঠিক কৰা হৈছে আৰু কংগ্ৰেছে কেন্ডিডেট নিদিও বুলি ঘোষণা কৰিছে গতিকে আমি এজেপিকে সমৰ্থন কৰিব পাৰো নে নোৱাৰো এই বিষয়টোক লৈ এতিয়া বিবেচনা চলি আছে এক নম্বৰ কথা দ্বিতীয় কথাটো আৰু চলি আছে যে তার আমাৰ মাজুলীৰ স্থানীয় নেতৃবৰ্গ আৰু কমিসকলে কৈ আছে যে নহয় আমাৰ পিনৰ পৰা নিজৰ কেন্ডিডেট ৰাখিব লাগে নিজৰ কেন্ডিডেট দিব লাগে এই দুইটা বিষয় এতিয়া আলোচনা চলি আছে গতিকে কিছুদিনৰ ভিতৰত এই সম্পৰ্কে আলোচনা বিলোচনাৰ মাজেদি এটা সিদ্ধান্তত উপনীত হোৱা যাব কিন্তু আমি এনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিম যে সিদ্ধান্তই বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত এটা সঠিক সিদ্ধান্ত হ'ব আমি তেনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে বদ্ধপৰিকৰ ফলে অখিল গগৈৰ মন্তব্যৰ পিছতে মাজুলীৰ ব্যাপক প্ৰতিক্ৰিয়া মাজুলীৰ ৰাইজৰ দলে মানি নলয় অখিল গগৈৰ মন্তব্য ৰাইজৰ দলৰ নিজাববীয়া প্ৰাৰ্থী দিয়াৰ সিদ্ধান্ত মাজুলীৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈৰ মন্তব্যৰ পিছতে দলে বৈঠক অনুষ্ঠিত কৰি গ্ৰহণ কৰে সিদ্ধান্ত নিজৰ দলৰ সমৰ্থকে অখিল গগৈক উভতি ধৰাৰ পিছত কি সিদ্ধান্ত গ্ৰহণ কৰে কিয়া হ'ব লক্ষণীয় মানে ইতিমধ্যে আমাৰ পাৰ্টি গুটেই তৃণমূল পৰ্যায়ৰ পৰা ডিষ্ট্ৰিক্ট বডিলৈকে আপোনাৰ আঞ্চলিক বডিলৈকে আমাৰ সিদ্ধান্ত হৈ গৈছে গতিকে আমাৰ এজন প্ৰাৰ্থিত্ব থিয় কৰাম ৰাইজৰ দলে আমি এটা অনুৰোধ জনাইছোঁ যে আমাৰ কেন্দ্ৰীয় সমিতিক ইতিমধ্যে আমাক কোনো হেৰি দিয়া নাই ইনফৰ্মেশ্যনো দিয়া নাই কিন্তু আমি ইতিমধ্যে আমাৰ প্ৰাৰ্থিত্ব আমাৰ পক্ষে হৈ আছে আৰু আমি নিশ্চয় আমি প্ৰাৰ্থিত্ব প্ৰদান কৰিম News 18 ৰ বাতৰি প্ৰভাৱ নুমলিগৰৰ এটি দৰিদ্ৰ পৰিয়ালক সহায়ৰ বাবে আগবাঢ়ি আহিল দল সংগঠন তিনিটি কণমানি সহ ৰুগিয়া পিতৃয়ে বাস কৰে এখন টিঙৰ চালিৰ তলত এই বাতৰি বিগত 27 জানুৱাৰীত সম্প্ৰচাৰ হৈছিল নিউজ 18ত বাতৰি সম্প্ৰচাৰ পিছতে পৰিয়ালটো সহায় কৰিবলৈ আগবাঢ়ি আহিছে দল সংগঠন স্থানীয় ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু স্থানীয় ৰাইজে নিৰ্মাণ কৰি দিয়া বাসগৃহ News 18 ৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এনেদৰে স্থানীয় ৰাইজ ওলাই আহিছে আৰু আগবাঢ়িছে সৰভাৱ প্ৰণৱ জ্যোতিৰ এক ৰিপৰ্ট হয় মই বৰ্তমান উপস্থিত আছোঁ নুমলিগড়ৰ কাষৰীয়া সৰুপথাৰ সমষ্টিৰ দৈগুং পঞ্চায়তৰ কেন্দুগুৰি অঞ্চলত আৰু কেন্দুগুৰি অঞ্চলৰ এটা পৰিয়ালৰ এটা জৰাজীৰ্ণ বাসগৃহৰ প্ৰতিচ্ছবি নিউজ 18 অসম নৰ্থ ইষ্টে যোৱা 27 জানুৱাৰী তাৰিখে এটা আমি বাতৰি পৰিৱেশন কৰিছিলোঁ তিনিটি সন্তানক বুকুত বান্ধি অতি দুৰ্ভোগত আছিলে এটা পৰিয়াল কন্দু মুৰামান নামৰ লোকজনৰ এটা পৰিয়াল অতি দুৰ্ভোগ ভুগি আছিলে দীৰ্ঘদিনে বাৰম্বাৰ চৰকাৰ প্ৰশাসনক তেওঁলোকে আবেদন নিবেদন
কৰিছিলে এটি পি এম এ ৱাই বাসগৃহৰ বাবে, কিন্তু চৰকাৰ প্ৰশাসনৰ কোনো সুদৃষ্টি নপৰিলে পৰিয়ালটো। আৰু সেই বাতৰি আমি 27 জানুৱাৰী তাৰিখে পৰিৱেশন কৰিছিলোঁ। আৰু এইখিনিতে এটা কথা ক'ব লাগিব, অতি পৰিতাপৰ কথা, আমি যোনদিনা বাতৰি পৰিৱেশন কৰিছিলোঁ তাৰ পিছদিনাই আচলতে কন্দুমুৰা ঘৰৰ যি মূল মানুহজন কন্দুমুৰাই কৰুণ মৃত্যু খাবতি ল'লে এই জৰাজীৰ্ণ বাসগৃহটোতে। মই কেমেৰা পাৰ্চন জাননীজঁটক প্ৰথমে সেই বাসগৃহটো দেখুৱাবলৈ ক'ম। অতি জৰাজীৰ্ণভাৱে দৈগুং পঞ্চায়তৰ এইটো পৰিয়ালে দীৰ্ঘদিনে ৰ'দ বৰষুণ নেওচি এখন টিঙৰ চালি তলত এনেদৰে দুৰ্বিষহ জীৱন যাপন কৰি আহিছিলে। মোৰ লগত এই মুহূৰ্তত স্থানীয় লোক তথা যি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ লোক আছে, তেওঁলোকে এই বাসগৃহটো নিৰ্মাণ কৰি দিছে, চৰকাৰ প্ৰশাসনলৈ বাট নাচায়, তেওঁলোকে এই বাসগৃহটো নিৰ্মাণ কৰি দিছে। মই পোনে পোনে কথা পাতিব বিচাৰিম, কি ক'ব, চৰকাৰ প্ৰশাসনৰ সুদৃষ্টি নপৰিলে এই পৰিয়ালটো, আমিও বাতৰি পৰিৱেশন কৰিছিলোঁ, কি ক'ব এই ক্ষেত্ৰত? চাওক, নিৰ্বাচন আহে আৰু যায়, কিন্তু নিৰ্বাচন যোৱাৰ পিছত জনপ্ৰতিনিধিসকলে যে জনতাৰ দুখ দুৰ্দশা বুজি নাপায়, আৰু তেনে যদি জনপ্ৰতিনিধি যে সমাজৰ আৱৰ্জনা, তাৰ জ্বলন্ত উদাহৰণ এই সমাজ ব্যৱস্থাটো। আপোনালোকে চাওক, কি এটা দুৰ্ভগীয়া এটা পৰিয়াল, আচলতে কি পৰ্যায়ত আজিৰ দিনত তেওঁ তিনিটি সন্তান কোলাত লৈ এই এখন চালি নথকা, ওপৰত টিং নথকা, এটি এখন বিছনা নথকা এটা ঘৰত বসবাস কৰিবলগীয়া হৈছে। স্বাধীনতাৰ আজি 70 বছৰ উকলি গ'ল, কিন্তু আজিৰ দিনতো এই পৰ্যায়ত আমাৰ অসমৰ ব্যৱস্থা, গাঁৱৰ সমাজ ব্যৱস্থা চলি আছে। কোন পঞ্চায়তৰ? সৰুপথাৰ সমষ্টিৰ দৈগুং গাঁও পঞ্চায়তৰ অন্তৰ্গত আচলতে এইটো এই পৰিয়াল, যিটো পৰিয়াল আচলতে এটি যিটো প্ৰধানমন্ত্ৰীক আৱাস যোজনা পাব লাগে তেওঁ আজি পৰ্যন্ত পোৱা নাই। তাৰ উপৰিও এই সন্দৰ্ভত News18 অসম নৰ্থ ইষ্টত যোৱা 27 তাৰিখে এটা সংবাদ বাতৰি প্ৰকাশ পাই গৈছে গোটেই পৰিয়ালটো দুৰ্দশাৰ ওপৰত। কিন্তু তাৰপিছতো ইয়াৰ গাঁও পঞ্চায়তৰ ইয়াৰ প্ৰতিনিধি দৃষ্টিগোচৰ হ'ল, ৰাইজে অনুন্নয় বিনুন্নয় কৰিলে, কিন্তু তাৰপিছতো ইয়াৰ পঞ্চায়তৰ প্ৰতিনিধি হওক, ইয়াৰ জনপ্ৰতিনিধিসকলে কিন্তু আজি পৰ্যন্ত এই পৰিয়ালটোৰ কাষত থিয় দি সামান্যভাৱে সকাহ দি হ'লেও যে এটি ঘৰটি এটি নিৰ্মাণ কৰি ল'ব লাগে, কৰিব পাৰে, দিব লাগে, সেই কথাখিনি তেওঁলোকৰ অন্তৰে নুবুজিলে। রঙিয়ার পঞ্চায়েত ও গ্রামোন্নয়ন বিভাগের কর্মচারীর প্রতিবাদ। পঞ্চায়েত ও গ্রামোন্নয়ন বিভাগের ঠিকাভিত্তিক কর্মচারী সন্থায় অব্যাহত রাখিছে প্রতিবাদ। বিগত এসপ্তাহ ধরে কর্মবিরতি পালন করার পিছতে পুনৰ রূপায়ণ করেছে প্রতিবাদী কার্যসূচী। কর্মচারী সকলের বিভিন্ন সমস্যা আর অভাব অভিযোগ সমাধানের দাবি অব্যাহত রাখিছে এই ধারাবাহিক প্রতিবাদ। আমি এই 7 দিনত কোনো চৰকাৰৰ পৰা বা আমি বিভাগৰ পৰা কোনো সদস্য দেখা নাপালোঁ। সেয়েহে আজিৰ পৰা আমি কি কৰিছোঁ, দ্বিতীয় ষ্টেপৰ কাৰ্যসূচী আমি হাতত লৈছোঁ। ইয়াত আমাৰ 11 তাৰিখে থাকিব ধৰ্মঘট, 18 তাৰিখে অনশন, গতিকে এইদৰে আমি অনিৰ্দিষ্টকাললৈ আমাৰ এই কাৰ্যসূচী চলাই যাম। আপোনাৰ বানপানীয়ে হওক, কোভিড ছিটুৱেশ্যন, যিকোনো জটিল পৰিস্থিতিৰ মুখামুখি হৈ আমি নিজৰ জীৱনক তুচ্ছ কৰিও চৰকাৰক সেৱা আগবঢ়াই আহিছোঁ, আৰু প্ৰতিটো সুযোগ চৰকাৰ গ্ৰামোন্নয়ন সফল কৰাৰ ক্ষেত্ৰত আমি সহযোগ কৰি আহিছোঁ আৰু আমি ভৱিষ্যতেও কৰি থাকিম, আমাৰ এই দৃঢ় প্ৰতিজ্ঞ। কিন্তু আমাৰ পৰিয়ালবিলাকৰ কি অৱস্থা হৈছে, মই মোৰ সহকৰ্মী এজনৰ মই বিহুত ঘৰত গৈছিলোঁ, কিন্তু মোৰ এনেকুৱা অৱস্থা, মানে ঘৰত মানে অন্তকণ্ডল, মাকৰ অসুখ, বিছনাত পৰি আছে, মেডিকেলত নিব পৰা নাই, অপাৰেশ্যন কৰিবলগীয়া পইচা নাই। খবৰ মিডিয়া বাতৰি সময় হৈছে বাণিজ্যিক বিৰতিৰ।